নমঃ শিবা নিশা যিমান ঘন ঘোৰ সত্য সিমান ভাস্বত গৰ্ভময় ছায়াৰ কোলাত মোৰ জন্ম ধূলিৰে লিখিছো ভাগ্য মচিব নোৱাৰে কোনো কৰ্ম মিছাৰ সিংহাসনখন ভাঙ্গুৰ নাথাকে চিৰকাল কম্পমান হৈ কাল খোজ যেতিয়া আহে মহাকাল জটাত গংগা মন্থৰ কপালত জিলিকিছে চন্দ্ৰমা তৃতীয় নয়নৰ অনলত ভস্ম হয় অলিক ধৰা ডম্বৰুৰ প্ৰতিটো তৰংগই কৈ জাগ্ৰত হোৱাহে অমৰ আত্মা যিজনে চিনিলে নিজৰ মন তেৱেই ধৰাৰ শ্ৰেষ্ঠ বীৰ শ্ৰেষ্ঠ মহাত্মা গৰলক অমৃত কৰি হাঁহি মুখে পিব পাৰো ভয় নেওচি মই সন্মুখলৈ খোজ লওঁ শিৱৰ নাম মই হৃদয়ত লৈ তিমিৰ ফালি উপহৰ বিচাৰি পাওঁ হৰ হৰ মহাদেৱ মোৰ শিৰা উপশিৰা বৈ হৰ হৰ মহাদেৱ মহাকালেই মোৰ পৰম পৰিচয় মহাপ্ৰলয়ৰ মাজতেই মোৰ নৱ প্ৰভাত শিৱই মোৰ অন্তিম আশ্ৰয় কৈলাশৰ মৌনতাই শিকায় ধৈৰ্যৰ গভীৰ ভাষা অহংকাৰ পুৰিচাৰ খাৰ কৰে জ্বলাই সত্যৰ আশা হাতত ত্ৰিশূল ধাৰি অন্তৰত প্ৰশান্তি ধ্বংসৰ ধ্বংসাৱশেষৰ পৰাই গজে নতুন সৃষ্টিৰ কাচি জয় পৰাজয় খন্তেকীয়া যেন খন্তেকৰ সপোন কৰ্মই শেষত লিখে জীৱনৰ মহাকাব্য অনুপম অৱনত মই কেৱল ভক্তিৰ চৰণত ধৰিত্ৰীৰ কোনো শক্তি লৈ নাই ভয় মোৰ মনত নমঃ শিৱায় শক্তি কোনো